বন্ধুগৰাকীক স্বাগতম জনাইছোঁ মোৰ চেনেল ক্ৰিয়েটিভ মাইণ্ডলৈ আৰু মই আজি কাৰেণ্ট এফেয়াৰ্ছৰ কেইটামান কুৱেশ্যন আলোচনা কৰিম আৰু মই বেছি পলম নকৰোঁ, মই মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। কুৱেশ্যন নম্বৰ 1, কোনখন দেশৰ পৰা নতুন দিল্লী গ্ৰন্থমেলা 2022 সন্মানীয় অতিথি হ'ব? আমি জানো নতুন দিল্লী গ্ৰন্থমেলা 2022 সন্মানীয় অতিথি হ'ব ফ্ৰান্সৰ পৰা আমি জানো, আৰু ফ্ৰান্সৰ বৰ্তমান প্ৰেচিডেণ্ট হৈছে মেক্ৰন আৰু PM হৈছে ফিলিপ কাৰ্কে। আৰু ইয়াৰ PCI বা পাৰ কেপিটা ইনকাম হৈছে 41K। কুৱেশ্যন নম্বৰ 2, নমামি গংগা মিছনৰ বাবে কোনে গংগা যাত্ৰা আৰম্ভ কৰে? অপশ্যনত থকাৰ ভিতৰত উগী আদিত্যনাথে আৰম্ভ কৰে। আমি জনা মতে উত্তৰ প্ৰদেশৰ CM চিফ মিনিষ্টাৰ উগী আদিত্যনাথ আৰু উত্তৰাখণ্ডৰ চিফ মিনিষ্টাৰ প্ৰবীণ সিং ৰাৱতে গংগা যাত্ৰা আৰম্ভ কৰে। যিহেতু কুৱেশ্যনত প্ৰবীণ সিং ৰাৱত নাই, চ' উগী আদিত্যনাথ কাৰেক্ট এনচাৰ। আৰু আমি জনা মতে নমামি গংগাৰ যি মিছন, এই মিছনটোৰ লক্ষ্য হৈছে ডেভেলপমেণ্ট, মানে গংগা উপত্যকা ডেভেলপমেণ্টৰ বাবে এই মিছনটো কৰিছে। কুৱেশ্যন নম্বৰ 3, কোনখন ৰাজ্যই শিৱভোজন যোজনাৰ সূচনা কৰে? আমি জানো শিৱভোজন যোজনাৰ সূচনা কৰে মহাৰাষ্ট্ৰই শিৱভোজন যোজনাৰ সূচনা কৰে। আৰু এই শিৱভোজন যোজনাই কি দিছে, যে প্ৰত্যেকখন জিলাতে জিলা মুখ্যালয়ত মিনিমাম এটা এটা ভোজন কেণ্টিন হ'ব আৰু প্ৰতিটো ভোজন কেণ্টিনতে 10 টকাতে খানাৰ থাল পাব। সেইটোৱেই। আৰু আমি জানো যে মহাৰাষ্ট্ৰৰ ৰাজধানী হৈছে মুম্বাই। আৰু মহাৰাষ্ট্ৰৰ CM হৈছে উদ্ধৱ থাকৰে। আৰু গৱৰ্ণৰ হৈছে ভগৎ সিং কোচিয়াৰ। কুৱেশ্যন নম্বৰ 4, বৰ্তমান কোনখন অধিক চব্জি উৎপাদনকাৰী ৰাজ্য হৈ গ'ল? আমি জানো বৰ্তমান চব্জি উৎপাদনকাৰী ৰাজ্য হৈছে পশ্চিমবংগ। পশ্চিমবংগত চব্জি উৎপাদন হয় 29.55 মিলিয়ন টন, এইটো চব্জিৰ ক্ষেত্ৰত। কিন্তু আমি এইটো জানো যে বৰ্তমান ফলৰ ক্ষেত্ৰত ফাৰ্ষ্টত আছে অন্ধ্ৰপ্ৰদেশ। কিন্তু ফলৰ ক্ষেত্ৰত ফাৰ্ষ্টত আছে। আৰু কেৰেলা আছে মছলাৰ ক্ষেত্ৰত কেৰেলা ফাৰ্ষ্টতে আছে। আৰু কৰ্ণাটক আছে কফি উৎপাদনৰ ক্ষেত্ৰত কেৰেলা ফাৰ্ষ্টতে আছে, সেইটো আমি জানো। আৰু কলিকতা ক'ত অৱস্থিত? পশ্চিমবংগৰ ৰাজধানী হৈছে কলিকতা। আৰু পশ্চিমবংগ হুগলি নদীৰ পাৰত অৱস্থিত, মানে হুগলি নদী কলিকতাত আছে বা পশ্চিমবংগত আছে। আৰু বৰ্তমান যি কলিকতা পৰ্ট্ৰেচ, এইটো চেঞ্জ কৰি শ্যামাপ্ৰসাদ মুখাৰ্জী পৰ্ট কৰিছে। আৰু 44তম আন্তঃৰাষ্ট্ৰীয় যি গ্ৰন্থমেলা, সেই আন্তঃৰাষ্ট্ৰীয় গ্ৰন্থমেলা মুম্বাইত নহয় কলিকতাত বা পশ্চিমবংগত অনুষ্ঠিত হৈছে। কুৱেশ্যন নম্বৰ 5, সুভাষ চন্দ্ৰ বসু আবদা প্ৰবন্ধন পুৰস্কাৰ 2020 কোনে পাইছে? ব্যক্তিগত শিতানত কোনে পাইছে? এইটো ব্যক্তিগত শিতানত পাইছে কুমাৰ মুন্নন সিঙে। এইটো ব্যক্তিগত শিতানত পাইছে। আৰু কুমাৰ মুন্নন সিং কি হয় সেইটো জানিব লাগিব। কুমাৰ মুন্নন সিং হয় IPS অফিচাৰ, মানে পূৰ্ব IPS অফিচাৰ, এক্স IPS অফিচাৰ হয়, সেইটো আমি জানো। আৰু এই পুৰস্কাৰটোত 5 লাখ টকা পায়, 5 লাখ টকা এই পুৰস্কাৰটোত দিয়া হয়। গতিকে এইখিনি তথ্যই আমি জানিব লাগে। চ' ফ্ৰেণ্ডছ, মোৰ ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিল তেতিয়াহ'লে এটা এটা লাইক কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পালে ভিডিঅ'টো চাই, আৰু বেছিকৈ শ্বেয়াৰ কৰিব। আৰু যদি চেনেলটো ভাল লাগিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰিব। অতটিকে মোৰ চেনেলটি চোৱাৰ বাবে, ভিডিঅ'টি চোৱাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ। জয় অসম।